হ্যালো এভরিওয়ান, মই ঋতুমণি। আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো। আজি এক নতুন ভিডিঅ' লৈ আহিছো। আপোনালোকে মোৰ ভিডিঅ' একদম শেষলৈ চাই থাকিব। বহুদিন হ'ল ভিডিঅ' দিব পৰা নাই, মোবাইলৰ অলপ প্ৰব্লেম হৈ আছে মোবাইলটোৰ কাৰণে। তাৰবাবে মোৰ বেলেগৰ মোবাইলত মই ভিডিঅ' ৰাখিছো। আজি মানে মোৰ হাজবেণ্ডৰ বাইদেউৰ মানে দোৱা কৰিছে, তাৰবাবে আমাক ঘৰৰ মানুহ গোটেইবিলাকক মাতিছে, সেইবাবে আমি ইয়াতে আহিছোঁ। এয়া চোৱা, তেওঁলোকৰ ঘৰৰ কাষেৰে অসমৰ বৃহৎ ব্ৰহ্মপুত্ৰ নদী বৈ গৈ আছে। কিমান ধুনীয়া লাগিছে। সৌৱা দুখন শৰাইঘাট দলং হয়, বহুত ধুনীয়া ভিউজ ইয়াতে চোৱা। এয়া চোৱা, বাইদেউৰ ঘৰত বেঙেনা গছ এডালত ইমান ধুনীয়াকৈ বেঙেনাবোৰ লাগি আছে। মই মোবাইলত কেপচাৰ নকৰাকৈ থাকিব নোৱাৰিলোঁ। আপোনালোকৰ চাব পৰা ইমান ধুনীয়াকৈ লাগি আছে বেঙেনাবিলাক। এয়া চোৱা, এইফালে ইহঁতে অলপ মানে হাঁহি ধেমালি কৰি আছে। চোৱা, এইজনী মোৰ মিষ্টাৰৰ ফালৰ ভাগিন হয় আৰু এইজনী মোৰ নাতিনী হয়, মানে মানে ভাগিনৰ ছোৱালী হয় মিষ্টাৰৰ, আৰু এইজনী মোৰ নাতিনী হয় আফছিন ৰসুল। আৰু এইফালেতো আপোনালোকে জানাই মোৰ ছোৱালী, এইজনী মোৰ নাতিনী হয় জেচমিন চুলতানা, সকলোৱে চিনি পায় চাগে। আৰু এইজনী মই ইয়াতে বহি আছোঁ, মই আজি দেখাব নোৱাৰোঁ কাৰণ মোৰ অসুখ বহুত মানে বেয়াকৈ জ্বৰ হ'ব লাগিছে। এইজনী মোৰ জা হয়, ডাঙৰ জা হয়। আৰু এজনী আকৌ এজনী আছে, দেখাই দিম। এইজনী দুই নম্বৰ, এইজনী দুই নম্বৰ জা হয়, আৰু এইজনী কি হয় মিষ্টাৰৰ বায়েক হয়। এইজনী মোৰ মিষ্টাৰৰ বা হয়, এইটো মোৰ ভাগিন জোঁৱাই হয়। এইজনী হল ভাগিনী, মিষ্টাৰৰ ভাগিন, আৰু নাতিনী। এইফালে চোৱা নাতি, চোৱা চোৱা চোৱা, এইফালে চোৱা, তই যি হাঁহিম আছে, এইফালে চোৱা। হাঁহি মাতি, হাঁহি মাতি, হাঁহি মাতি দিয়া, এনেকে দিয়া, হাই হাই কৰা, আৰু এটা হাঁহি দিয়া ভালকে, টাটা দি, চুমু দিয়া, এটা চুমু দিয়া, আৰু এটা, অলপ বেছি খালি নেকি আপুনি, অলপ বেছি খালে ন, এজনী লাম্বু পাই লাম্বু জি এইজনীৰ বিয়া আহি আছে, বেছি দিন নাই দে, আপোনালোকে নেক্সট ভিডিঅ'ত পাব। সিহঁত কেইটাক ক'লো মই এখন ফটো তুলি ৰাখো, মানে চিন কৰি থ'ম, তোমালোকে ৰেডি হোৱা। এনেদৰে কৈ মানে মই ভিডিঅ' এটা শ্বুট কৰি দিলোঁ। আজি মই আহিছো মানে মোৰ এইটো ভাই বোৱাৰী হয়, এইফালে সেইটো মোৰ ভাই বোৱাৰী হয়, মানে 10K ছাবস্ক্রাইবার, আজি কেক সেলিব্রেট কৰিছে, বহুত বেছি ফুটি লাগি আছে। নহলে কি হৈছে 10K এতিয়া বৰ্তমান, মোৰ ছাবস্ক্রাইবাৰ কিমান গম পালে নাপায় কৈ দিয়কচোন।
Eko mau aja nih kan mood bari gue cerita orang bari siapa? Muka siapa tuh ibu ha? আজির দিনটো মই এনেদৰে পাৰ কৰিলোঁ যদি ভিডিওটো চাই ভাল লাগিছে প্লিজ লাইক কমেন্ট শেয়ার এণ্ড সাবস্ক্রাইব কৰি দিব